আমাৰ বিভিন্ন প্ৰান্তত আমাৰ গৃহহীন হৈছিলে আমাৰ বিভিন্ন পৰিয়ালবৰ্গ আনকি যিসকলে ভিক্টিম হৈছিল এই ভিক্টিম পৰিয়ালসকলে আজি ন্যায় পোৱা নাই আৰু তেওঁলোকে কিছুমান চিৰাং জিলাত সুন্দৰখন গাঁৱৰ মানুহবিলাকে নিজৰ ৰাজভূমি অঞ্চলত তেওঁলোকে ঘূৰি যাব পৰা নাই আজিলৈকে আৰু অন্যান্য স্থানতো অন্যান্য গাঁওবিলাকতো আজি এই চান্দাল জনগোষ্ঠী কিন্তু তেখেতসকলৰ ভূমিবিলাক আজি তেওঁলোকে হাতত ল'ব পৰা নাই সেইকাৰণে চৰকাৰক আমি আকৌ উকিয়াই দিব বিচাৰোঁ এই চান্দাল জনগোষ্ঠী ভূমিপুত্ৰ হয় অসমৰ আৰু তেওঁলোকৰ ভূমি অধিকাৰ আছে আৰু উক্ত ভূমি তেওঁলোকক ঘূৰাই লৈ যাব পৰা চৰকাৰক আমি দাবী জনাইছোঁ লগতে আমাৰ দীৰ্ঘদিনীয়া দাবী আছে যে চান্দাল জনগোষ্ঠী আমি জনজাতিকৰণ অসমত মৰ্যাদা পাব লাগে কাৰণ ভাৰতবৰ্ষ অন্যান্য ৰাজ্যত চান্দাল জনগোষ্ঠী তেওঁলোকে জনজাতিকৰণ মৰ্যাদা পাইছে আৰু তেওঁলোকে উপভোগ কৰি আছে কিন্তু ইয়াত বিগত বছৰত বিজেপি চৰকাৰে আমাক আস্থা দিছিলে তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে আমাৰ কেন্দ্ৰীয় মন্ত্ৰী অসমত আহিছিল জুৱেল ওৰাং আৰু অন্যান্য মন্ত্ৰীসকলে তেখেতসকলে কৈছিল যে বিজেপি চৰকাৰ গঠন হোৱাৰ লগে লগে অসমত যি জ্বলন্ত সমস্যা আছে জনজাতিকৰণ মৰ্যাদা এই সমস্যাটো আমি সমাধান কৰিম কিন্তু আজি দেখিলোঁ চান্দাল ছাত্ৰ সন্থাই যে বিগত চৰকাৰৰ দৰে কংগ্ৰেছ চৰকাৰৰ দৰে আজিও বিজেপি চৰকাৰে ইপিটি সিপিটিৰ দৰে আজি কাৰ্যপন্থা হাতত লৈছে গতিকে আমাৰ চান্দাল জনগোষ্ঠী এই চৰকাৰৰ ওপৰত ৰাস্তা হেৰুৱাইছে গতিকে আমি তেওঁলোকক সুকীয়াই দিছোঁ যে যি আমাক প্ৰতিশ্ৰুতি দিছে এই 2018 চনৰ ভিতৰতে আমাৰ যি জনজাতিকৰণ সমস্যা সোনকালে আমাৰ সমস্যাটো সমাধান কৰি দিব লাগে নহ'লে অনাগত দিনত আমি বিজেপিক আমাৰ জাতি জনগোষ্ঠীৰ গাঁওসমূহত আমি তেখেতসকলক প্ৰৱেশ কৰিবলৈ আমি বাধা প্ৰদান কৰিম লগতে আমি চৰকাৰক দাবী জনাইছোঁ যে চান্দাল জনগোষ্ঠীৰ যি ভাষা যে ভাৰত সংবিধানৰ অধীনত অষ্টম অনুসূচীত আমাৰ ভাষাটো অন্তৰ্ভুক্ত হৈছে স্বীকৃতিপ্ৰাপ্ত কিন্তু অসম চৰকাৰে আমাক সেউজীয়া কৰিছে এই ভাষাটো শিক্ষা ব্যৱস্থা কৰা নাই চৰকাৰক আমি দাবী জনাইছোঁ যে চান্দাল জনগোষ্ঠী আজি বনাঞ্চলত তেওঁলোকে অসমৰ পুত্ৰ হয় চান্দাল জনগোষ্ঠীৰ যি বনাঞ্চল অধিকাৰ আছে অধিকাৰৰ ক্ষেত্ৰত ভূমি অধিকাৰ মান কৰা নাই গতিকে ব্ৰিটিছ চৰকাৰক আমি উকিয়াই দিব বিচাৰিছোঁ যে যি আমাৰ ট্ৰেডিশ্যনেল ফৰেষ্ট ৰুল আৰু 2006ৰ এক্ট আছে এই একটো চান্দাল জনগোষ্ঠীক প্ৰণয়ন কৰিব লাগে এই একটো কাৰ্যকৰী কৰিব লাগে কাৰণ আমাৰ চান্দাল জনগোষ্ঠীক তেওঁলোকে ভূমি অধিকাৰ আৰু ভূমি পট্টা প্ৰদান কৰিব লাগে অন্যথা তেওঁলোকৰ ওপৰত আস্থা হেৰাব আজি আমি ভাবিছোঁ যে অসম চৰকাৰে যি অসমৰ বুদ্ধিজীৱীসকল হয় জাতীয় দল সংকটে যি বৈষম্য আজি দেখুৱাই আছে চান্দাল জনগোষ্ঠীৰ ওপৰত আমি বিভিন্ন সময়ত দেখি পাই আছোঁ আৰু আজিও দেখি আছোঁ কিন্তু এই বৈষম্যতা দূৰ কৰিব লাগে কাৰণ অসমত সকলো জাতি জনগোষ্ঠীয়ে সম উন্নয়ন পাব লাগে সম অধিকাৰ পাব লাগে আৰু আজি বি পি এফ আছে ব্ৰিটিছ কাউন্সিলত আজি বি পি এফ দল শাসন নিৰ্দিষ্ট মুখী আছে তেখেতসকলে আমাৰ আশা প্ৰদান কৰিছিল যে সকলো জাতি জনগোষ্ঠীয়ে সম উন্নয়ন পাব সম অধিকাৰ পাব কিন্তু আজি দেখিবলৈ পাই আছোঁ যে বি পি এফ দলে কিছুমান পক্ষপাতিমূলক আজি কাৰ্যপন্থা হাতত লৈছে কাৰণ আমি যোৱা মছলপুৰত দেখিছোঁ বগাজুলিত যি ভূমিপুত্ৰ প্ৰদান কৰিছে তেওঁলোকৰ সেই অঞ্চলত একে জাতি জনগোষ্ঠী চান্তাল জনগোষ্ঠী ভূমি পট্টা প্ৰদান কৰাত কিন্তু তেওঁলোকে বৈষম্য সৃষ্টি কৰিছে আৰু বৈষম্য দেখুৱাইছে কাৰণ বড়ো জনগোষ্ঠীক ভূমিপুত্ৰ প্ৰদান কৰিছে সেই অঞ্চলত আমাৰ চান্তাল জনগোষ্ঠীৰ পক্ষপাত আছে দীৰ্ঘদিন ধৰি তেওঁলোকক ভূমিপুত্ৰ প্ৰদান কৰা কিন্তু চান্তাল জনগোষ্ঠীক আমি দাবী জনাইছোঁ যি আগ্ৰামা মহিলাৰী ডাঙৰীয়া আমাৰ সকলো জাতি জনগোষ্ঠীক সম উন্নয়ন আৰু সম অধিকাৰ কৈ থাকে সকলো নিৰ্বাচনৰ ক্ষেত্ৰত আৰু সকলো সময়তে যদি এনেকুৱা কৰি থাকে তেতিয়া বি পি এফ দলে নিশ্চয় আমাৰ চান্তাল জনগোষ্ঠীৰ গাঁওসমূহত আস্থা হেৰাব আমি সুকীয়াই দিছোঁ যি সম উন্নয়ন আৰু সম অধিকাৰ আমাক প্ৰদান কৰিব লাগে।